আশা কৰিছোঁ আপোনালোকে সকলোৱে ভালে কুশলে আছে আৰু নতুন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগত কৰিছোঁ। আৰু মই আজি আপোনালোকক দেখুৱাম যে আপোনালোকে গম পায়েই আছে যে আজি 27 তাৰিখ যিটো নেকি আমাৰ অসমৰ HS হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট ডিক্লেয়াৰ কৰিব আপোনাৰ 9টা বজাৰ পিছত। কিছু সময়হে বাকী আছে, গতিকে আপোনালোকে সকলোৱে গম পায়েই আছে। এইখিনিতে আপোনালোকক মই জনাই দিওঁ যে এই বছৰৰ HS এক্সাম এপিয়াৰ হোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা আছিলে 2,15,022 জন। এই গোটেই ছায়েন্স কমাৰ্চ সকলোখিনি ভকেচনেল সকলোখিনি মিলাই ইমানখিনি ষ্টুডেণ্টে এইবাৰ এক্সামত এপিয়াৰ কৰিছিলে। এতিয়া আপোনালোকক মই জনাম যে ৰিজাল্ট কেনেধৰণে আমি চাব পাৰোঁ অনলাইন যোগেদি। দেখা পাব HS ৰিজাল্ট আসাম, ইয়াত আমি ক্লিক কৰি পিনি এইটো ডাউনলোড কৰি পিনি আপোনালোকে এনেদৰে ডাউনলোড কৰি ল'ব পাৰে। ডাউনলোড কৰি অকণমান টাইম লাগিব, আগতীয়াকৈ আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে। ইনষ্টলিং হৈ আছে, অকণমান টাইম লৈ আছে, ইয়াত অ'পেন হ'ব। চাই ল'ম কেনেদৰে চেক কৰিব পৰা যায়। ইয়াত মই অ'পেন কৰিলোঁ, অ'পেন কৰি 12-10 ইয়াত আপোনাৰ ৰিজাল্ট আছে। ৰিজাল্ট আপুনি 12th ৰিজাল্ট চাব লাগে। 12th ৰিজাল্ট ক্লিক কৰিলোঁ, আপোনালোকৰ এনেদৰে আহিছে কণ্টিনিউ। ইয়াত আপোনাৰ চেক ৰিজাল্ট নাও ক্লিক কৰিব লাগিব, কণ্টিনিউ আসাম ছিলেক্ট কৰিলোঁ। আসাম ছিলেক্ট কৰাৰ লগে লগে ইয়াত আপোনাৰ প্ৰথমে ওপৰত আছে আসাম হায়াৰ ছেকেণ্ডাৰী, ইয়াত আমি ক্লিক কৰি ল'ব লাগিব। ইয়াত আকৌ এনেদৰে আমি ক্লিক কৰিম। ইয়াত আপোনাৰ মোবাইল নাম্বাৰ, নেম, ইমেইল, ষ্ট্ৰীম, এইটো যদি আপোনালোকে ছিলেক্ট কৰে তেতিয়াহ'লে আপোনালোকৰ মোবাইলত আহি যাব। ইমেইল আইডি দিবলৈতো ইমান দৰকাৰ নাই, আপোনাৰ মোবাইল নাম্বাৰ, নাম আৰু ষ্ট্ৰীম কি আছিলে সেই ষ্ট্ৰীম আপুনি আৰ্টছ কমাৰ্চ যি আছিলে সেইটো ছিলেক্ট কৰি পিনি দিলেই আপোনাৰ মেছেজ আহি যাব। আশা কৰিছোঁ আপোনালোকে ৰিজাল্ট কেনেকুৱা চাই কম সময়ৰ ভিতৰত, বেছিকৈ মই আপোনালোকক ৱেবছাইটৰ কথা জনাব বিচৰা নাই, আপোনালোকে কনফিউজ হ'ব। এটা হ'লে আমাক দৰকাৰ, আমাক বেছিকেনে নালাগে, জাষ্ট আমাক ৰিজাল্টটো চাবলৈ সেই দৰকাৰ হয়। গতিকেনে মই কনফিউজ নহ'বৰ কাৰণে আপোনালোকক জাষ্ট চিম্পলভাৱে আপোনালোকক কৈ দিলোঁ। আশা কৰিছোঁ আপোনালোকে কথাখিনি বুজি পালে। এতিয়া আহিছোঁ আমাৰ DID লিটিল মাষ্টাৰ ছিজন 5-ৰ, যিটো আমাৰ অসমৰ 3গৰাকীকৈ কণ্টেষ্টেণ্ট আছিলে আৰু 3গৰাকী উইনাৰ হৈ জিকি আহিলে। আমাৰ এই 3গৰাকী ঘৰত কেতিয়া আহি পাব, কেতিয়া আহি পাব মানে আজি 27 তাৰিখ, 28 তাৰিখে মুম্বাইৰ পৰা তেওঁলোকে ৰাওনা হ'ব। 28 তাৰিখে মোৰ জনামতে সকলো ঘৰত আহি পাব। যদি আপোনালোকে উইচেছ দিব পাৰে, কংগ্ৰেচুলেশ্যন দিব পাৰে, আপোনালোকে ৱেলকাম জনাব পাৰে, গতিকেলৈ আপোনালোকক মই সেইকাৰণে জনাই থলোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, কিবা এটা বুজিলে। যদিহে ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। লগতে ভিডিঅ'ত যদি নতুন মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই আপোনালোকক অনুৰোধ কৰিছোঁ ছাবস্ক্ৰাইব কৰি দিব, মৰম দিব, আশীৰ্বাদ দিব। আশা কৰিছোঁ নতুন ভাল এটা ভিডিঅ'ত সকলোকে লগ পাম। এতিয়ালৈ আহিছোঁ, বাই বাই।